গুড মৰ্ণিং, মই এতিয়া আহি আছোঁ মোৰ মামাহঁতৰ ঘৰলৈ। মই আৰু এয়া মোৰ ভাইটি, লগত ভাইটি ব্লগ বনাই আহি আছে। তাৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব, মই আপোনালোকক কৈ আছোঁ। তাৰ চেনেলটোৰ নাম কি আছিল? সুইট ৱাইটি গেমিং। সুইট ৱাইটি গেমিং তাৰ চেনেলটো হয়, ছাবস্ক্রাইব কৰি দিব। এয়া মই আহি আছোঁ, অলপ আপ হয়। ইয়াৰ বেকগ্ৰাউণ্ডটো বহুত ধুনীয়া আৰু ফটোৰ কাৰণে বহুত মানে ভাল আৰু এৰিয়াটো। এতিয়া মই গৈ আছোঁ আৰু এইফালে এখন কলেজ হয়, এখন কন্যা মহাবিদ্যালয় হয়। বহুত গৰম আজি, বহুত ৰ'দ দিছে। এয়া মই গৈ আছোঁ এতিয়া ওপৰলৈ, বহুত ওখ। আমি দুটাই গৈ আছোঁ। এইটো মন্দিৰ, শিৱ মন্দিৰ হয়। আৰু ইয়াৰ ৰাস্তাটো নতুনকৈ বনাইছে। অঁ, মই কথা ক'বই পৰা নাই, মোৰ উশাহটো নোহোৱাই গৈছে। ইয়াতে কমচে কম 60টামান চিৰি আছে। এতিয়া মই ফাৰ্ষ্ট চিৰিটোত উঠিছোঁ আৰু গৈ আছোঁ, আপোনালোকে চাই থাকক। ইয়াত অলপ ৰৈ দিছোঁ, ভাইটি আহি আছে লাহে লাহে। এয়া মোৰ বা আহি আছে। এইবাৰ পানী টেংকি হয় ইয়াত, ওপৰৰ মানুহবোৰে ইয়াৰ পৰা পানী বৰিং লৈ যায়। ৰখাই দিছোঁ, এয়া অৱশেষত মই আহি পালোঁ মামাহঁতৰ ঘৰ। এয়া শুনা, এইটো মেকুৰী, ৰ'ব মই খুলি লওঁ। এয়া চাওক ইয়াৰ ভিউটো কিমান ধুনীয়া। এইফালে আছে শাক পাচলি কিছুমান, এয়া সন্মুখৰ ভাগ। এয়া এতিয়া আমি ভিতৰলৈ সোমাম। এতিয়া দৰ্জা খুলিব। খুলি গ'ল দৰ্জা। এয়া আমাৰ মামী। দেহা ক'ত? এইটো আমাৰ দেহালো। ইয়াতে বহিলো আমি। এয়া মোৰ ভণ্টি দীপশিখা হাজৰিকা। দীপশিখাৰ আমি খবৰ ল'বলৈ আহিছোঁ, মানে দীপশিখাৰ গল ব্লাডাৰ অপাৰেশ্যন হৈছিল, সেইটো কাৰণে আমি আজি খবৰ ল'বলৈ আহিছোঁ। কি খবৰ দেহা? এয়া আহি পাই অলপ বহি কথা পাতি আছোঁ এতিয়া আমি, আৰু এতিয়া চাহ পানী খাম। আৰু এতিয়া ভণ্টিয়ে কেৰম ওলাইছে, এতিয়া কেৰম খেলিম, চাই থাকোঁ আপোনালোকে। আমাৰ চিকেন চুপ খোৱা হৈ গ'ল, আৰু চাহ খালোঁ, চাহ পাপৰ চব খোৱা হৈ গ'ল, তাৰপিছত কেৰমো খেলা শেষ হৈ গ'ল। এতিয়া আমি খেলিব ওলাইছোঁ চোৰ পুলিচ, মই, সোণা আৰু দেহাই। সোণা উল্টি আছে, সোণা এতিয়া ব্লগ কৰিব বোলে, সেইকাৰণে মোবাইলটো আনিব গৈছে। আৰু এইফালে আছে আমাৰ দেহাই, চোৰ পুলিচৰ কাৰণে তাই নামবোৰ লিখি আছে আৰু কাগজ কাটি কাটি তাই চোৰ পুলিচ এইবোৰ লিখি আছে। তাৰপিছত এইফালে মামী বাহঁতে চবে কথা পাতি আছে। আৰু এইফালে আমাৰ ব্লগাৰে ব্লগ কৰি আছে, মই ইয়াতে ব্লগ কৰি আছোঁ। আৰু এতিয়া আমি চোৰ পুলিচ খেলিম। এয়া আমি ভাত খাব ওলাইছোঁ, এয়া দালি আৰু ইয়াত চিকেন ভাত আমি খাই আছোঁ। এয়া মূলা আচাৰ আৰু পটল ফ্ৰাই আৰু কাজি নেমু, আৰু কি মূলাৰ আচাৰ আমি খাই আছোঁ এতিয়া। এয়া খোৱা হৈ গ'ল, খোৱা হ'ল, এতিয়া মই খাই আছে বাকী মেম্বাৰবোৰে। এয়া আমাৰ খেলি খাই উঠি খেলাত বিজি হৈ গ'ল, খেলিব অকল হ'লে আছে, এইফালে খাই আছে। এয়া এতিয়া গৰম দিন, টেবুলত খাই ভাল নালাগে, পাকাত বহি খাই বহুত ভাল লাগে, কাৰণ সদায় টেবুলত খোৱাই যায়, কেতিয়াবা পাকাতো বহিব লাগে। আৰু ইয়াৰে পৰিৱেশটো চাওকচোন,
কিমান ধুনীয়া ভিউ। ঘর আহি সোমালো আর এটা মানে ড্রেস চেঞ্জ করো। আজির ভিডিওটা ইমানখিনি আছে, নেক্সট ভিডিওত আকো লগ পাম আপনার এটার কারণে। বাই বাই।